নমস্কাৰ, মই প্ৰাগজ্যোতি ফুকন এটা গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ। মাৰ্ঘেৰিটা দিন দুপৰতেই বন্ধন বেংকৰ বিষয়াৰ পৰা ধন লুটৰ চেষ্টা ডকাইতৰ, আৰু আমি জনাইছোঁ মাৰ্ঘেৰিটা ডকাইতিৰ অপচেষ্টা। আৰু বন্ধন বেংকৰ 6 কৰ্মচাৰীৰ পৰা ধন লুটৰ চেষ্টা, আৰু বাইকত আহিছিল দুৰ্বৃত্তৰ দলটো, আৰু এটা নিৰ্জন এলেকাত আগুচি ধৰিছিল বাইকত অহা দুৰ্বৃত্তৰ দলটোৱে বন্ধন বেংকৰ বিষয়া কেইজনক, আৰু হাতত মাৰণাস্থলী আক্ৰমণৰ অপচেষ্টাও চলাইছিল 6জনকৈ কৰ্মচাৰীক। আৰু বহু সময় ধৰি দুয়োপক্ষৰ মাজত হতাহতি অব্যাহত আছিল, আৰু ইয়াৰ পাছতে স্থানীয় ৰাইজৰ তৎপৰতাত ৰক্ষা পৰে বন্ধন বেংকৰ বিষয়া কৰ্মচাৰী কেইজন, আৰু ৰাইজে কৰায়ত্ব কৰিবলৈ সক্ষম হয় এটা ডকাইতক। আৰু ধৃত বাৰেকুৰি 1 নং মতাপুঙৰ আকাশ বুঢ়াগোহাঁই বুলি জানিব পৰা গৈছে ডকাইতটো, আৰু হতাহতিত আহত হৈছে বন্ধন বেংকৰ এজন কৰ্মচাৰী। আৰু আমি দেখুৱাইছো এইসমূহ দৃশ্যাংশ, আৰু সন্ধিয়াৰ ভাগত এনেধৰণে আৰক্ষীয়ে লৈ আনে ধৃত ডকাইতটোক। এখন মটৰচাইকেলো জব্দ কৰিবলৈ সক্ষম হৈছে, গ্লেমাৰ মটৰচাইকেল আমি দেখুৱাইছো। এখন মটৰচাইকেলতেই ডকাইতিৰ চেষ্টা চলাইছিল বন্ধন বেংকৰ বিষয়া কৰ্মচাৰীৰ পৰা ধন লুটৰ চেষ্টা চলাইছিল ডকাইতে, আৰু বাইকত আহিছিল দুৰ্বৃত্তৰ দলটো, আৰু ইয়াৰ পাছতেই স্থানীয় ৰাইজৰ তৎপৰতাত ডকাইত এটাক আটক কৰিবলৈ সক্ষম হয় স্থানীয় লোকে। আনহাতে এই ডকাইতৰ সৈতে হোৱা হতাহতিত এজন বন্ধন বেংকৰ কৰ্মচাৰীও আহত হোৱা বুলি জানিব পৰা গৈছে, আৰু বন্ধন বেংকৰ মাৰ্ঘেৰিটা শাখাৰ পৰা 6 কৰ্মচাৰীয়ে বৰডুমটাস্থিত এলেকাৰ পৰা বেংকৰ ধন সংগ্ৰহ কৰি উভতি অহাৰ পথতে চিনেমাৰ কাইদাৰে ডকাইতিৰ চেষ্টা চলাইছিল 6জনীয়া এটা দুৰ্বৃত্তৰ দলে। আৰু মটৰচাইকেলেৰে অহা দুৰ্বৃত্তৰ দলটোৱে বেংকৰ কৰ্মচাৰী কেইজনক এটা নিৰ্জন এলেকাত পথ আগুচি ধৰি ডকাইতিৰ চেষ্টা চলায়, আৰু হাতত মাৰণাস্থলৈ আক্ৰমণৰো চেষ্টা চলায় দুৰ্বৃত্তৰ দলটোৱে। আৰু বহু সময় ধৰি দুয়োপক্ষৰ মাজত প্ৰচণ্ড হতাহতিৰ অন্ত স্থানীয় ৰাইজৰ দৃষ্টিগোচৰ হয়, আৰু ইয়াৰ পাছতে ৰাইজে তৎপৰতাৰে বেংকৰ কৰ্মচাৰী কেইজনক সহায়ৰ বাবে আগবাঢ়ি আহে, আৰু স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰাৰ পাছতেই ডকাইতৰ দলটোৱে ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা চলায় যদিও এজনক হাতেলোতে কৰায়ত্ব কৰিবলৈ সক্ষম হয়। আৰু ধৃত ডকাইতটো বাৰেকুৰি 1 নং মতাপুঙৰ আকাশ বুঢ়াগোহাঁই বুলি জানিব পৰা গৈছে, আৰু বৰ্তমান মাৰ্ঘেৰিটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধৃত ডকাইতটো। ইয়াৰ সমান্তৰালভাৱে এখন নম্বৰ প্লেটবিহীন মটৰচাইকেল আৰু এটা পুতলা বন্দুক জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু ইফালে দুৰ্বৃত্তৰ দলটোৰে হোৱা হতাহতিত বেংকৰ এজন কৰ্মচাৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে। আমি দেখুৱাইছোঁ এইসমূহ দৃশ্যাংশ, এটা পুতলা পিষ্টলো জব্দ কৰিছে আৰক্ষীয়ে, আৰু এখন গ্লেমাৰ বাইক জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে, আৰু ইতিমধ্যে কৰায়ত্ব কৰিছে স্থানীয় ৰাইজৰ তৎপৰতাত কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আকাশ বুঢ়াগোহাঁই নামৰ এটা ডকাইতক। আৰু বাইকত আহিছিল ডকাইতৰ দলটো, আৰু 6টাকৈ ডকাইত আহিছিল বন্ধন বেংকৰ বিষয়া কৰ্মচাৰী কেইজনৰ পৰা ধন লুটৰ দিন ডকাইতিৰ চেষ্টা কৰিছিল, আৰু ইয়াৰ পিছতে স্থানীয় ৰাইজে ডকাইতৰ বিৰুদ্ধে আগবাঢ়ি আহে আৰু উদ্ধাৰ কৰিবলৈ সক্ষম হয় বন্ধন বেংকৰ বিষয়া কৰ্মচাৰী কেইজনক। ইয়াৰ সমান্তৰালভাৱে এটা ডকাইতক কৰায়ত্ব কৰে, আনহাতে এখন গ্লেমাৰ বাইক জব্দ কৰিবলৈ সক্ষম হৈছে, আৰু এই ঘটনাত এজন বন্ধন বেংকৰ কৰ্মচাৰীও আহত হৈছে বুলি জানিব পৰা গৈছে। ডুমচা বেঙেৰীৰ পৰা কালেকশ্যন কৰি আহি আছিলোঁ, আহি থাকোঁতে আমাৰ খামন পথাৰ পাৰ হৈ মুকলি পথাৰ এডোখৰ আছিলে। আমি 5জন আহি আছিলোঁ বাইক লৈ, 4খন বাইক, আমি 5জন মানুহ আহিছিলোঁ। তাতে সেনেকুৱা 3খন বাইক আহিলে, বাইক আহি মুখাত আকৌ ৰখিলে, মুখৰ ওলাই আপোনাৰ আৰ্মছ উলিয়াই উলিয়ালে, তাৰপিছতে এটা দা এখনে লগত মাৰিলে, মই পিছত আছিলোঁ। তাৰপিছতে আমি হতাহতি হ'ল, আমাৰ লগত মাৰপিট হ'ল। তাৰপিছত দেখিলোঁ বন্দুকটো পিষ্টলৰ পুতলাৰ নিচিনা আছিল, পুতলাই হয়। তাত আমি গম পাই পিনে আমি মাৰপিট কৰিবলগীয়া হ'ল। তেনেকুৱাতে এজনক ধৰিলোঁ, বাইকখন ৰখালোঁ, বাইকখন পলাই দিলে। আৰু সেয়া আমি মন্তব্য আগবঢ়ালোঁ, আৰু বন্ধন বেংকৰ কৰ্মচাৰী মন্তব্য আগবঢ়ালোঁ, এজন বন্ধন বেংকৰ কৰ্মচাৰী আহত হ'বলগীয়া হৈছে এই ঘটনাত, আৰু আঘাতপ্ৰাপ্ত হৈছে। আনহাতে দেখুৱাইছোঁ আকাশ বুঢ়াগোহাঁই নামৰ ধৃত ডকাইত এটা কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে, আৰু এগৰাকী বন্ধন বেংকৰ কৰ্মচাৰী আহত হৈছে আমি দেখুৱাইছোঁ। আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, আৰু এই ধৃত ডকাইতটোক ইতিমধ্যে আটক কৰিছে। কৰায়ত্ব কৰাৰ পাছতে আৰক্ষীয়ে আটক কৰিছে, আৰু এখন গ্লেমাৰ বাইকো জব্দ কৰিবলৈ সক্ষম হৈছে, নম্বৰ প্লেটবিহীন গ্লেমাৰ বাইক জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু এইগৰাকী কৰ্মচাৰী, বন্ধন বেংকৰ কৰ্মচাৰী আহত হ'বলগীয়া হৈছে এই ডকাইতিৰ ঘটনাত, আৰু ইতিমধ্যে এই ডকাইতটো কৰায়ত্ব কৰিছে, আকাশ বুঢ়াগোহাঁই নামৰ ডকাইতটো কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে।